তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল অহা 3 আৰু 4 মেত এই পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হৈছিল ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু অহা 3 মেত তৃতীয় আৰু 4 মেত চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহৰ পদৰ বাবে হোৱা পৰীক্ষাসমূহৰ ফলাফল ঘোষণা কৰা হ'ব বিগ ব্ৰেকিং এই মুহূৰ্তৰ ডাঙৰ খবৰ কেবিনেটৰ পিছত এই সিদ্ধান্ত কেবিনেটৰ পিছত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই সিদ্ধান্তৰ বিষয়ে অৱগত কৰিছে 3 আৰু 4 মেত তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ পদৰ বাবে হোৱা পৰীক্ষাৰ ফলাফল দিব 27 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত কেবিনেটৰ অন্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই কথা ঘোষণা কৰিছে এই মুহূৰ্তত ডাঙৰ খবৰ আমি আপোনালোকক জনাব ওলাইছোঁ 4 মেত 3 মেত তৃতীয় আৰু 4 মেত চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই ফলাফল ফলাফল দিয়া হ'ব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কেইটামান মুহূৰ্তৰ পূৰ্বে হোৱা কেবিনেট বৈঠকত এই সিদ্ধান্তৰ বিষয়ে অৱগত কৰিছে আৰু তেওঁ ঘোষণা কৰিছে যে মে মাহৰ 3 তাৰিখে তৃতীয় বৰ্গ আৰু মে মাহৰ 4 তাৰিখে চতুৰ্থ বৰ্গৰ বাবে অনুষ্ঠিত হোৱা পদৰ বাবে অনুষ্ঠিত হোৱা পৰীক্ষাসমূহৰ ফলাফল দিয়া হ'ব আৰু এই কথা কেবিনেট সিদ্ধান্ত বিষয়ে অৱগত কৰা হৈছে ৰাজ্যৰ 27 লাখ যুৱক যুৱতী অৱতীৰ্ণ হৈছিল পৰীক্ষাত 10 মেৰ ভিতৰত 1 লাখ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব বুলি ৰাজ্য চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰা হৈছিল আৰু সেই পৰিপ্ৰেক্ষিতত যি 26,000 পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা সেই পৰীক্ষাৰ ফলাফল অহা 3 আৰু 4 মেত দিয়া হ'ব ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীয়ে অধীৰ অপেক্ষাৰে বাট চাই থকা সেই পৰীক্ষাৰ ফলাফল অহা 3 আৰু 4 মেত দিয়া হ'ব এটা ডাঙৰ ঘোষণা এই মুহূৰ্তত আমি আপোনালোকক কৰিব বিচাৰিছোঁ ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীয়ে যাৰ বাবে অপেক্ষা কৰি আছিল সেই খবৰটো আহিলে 3 মেত তৃতীয় বৰ্গৰ পদৰ বাবে অনুষ্ঠিত হোৱা পৰীক্ষাৰ ফলাফল আৰু 4 মেত চতুৰ্থ বৰ্গৰ পদৰ বাবে হোৱা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কথা কেইটামান মুহূৰ্তৰ পূৰ্বে ঘোষণা কৰে